তিনিচুকীয়াৰ থানা চাৰিআলিত উত্তপ্ত পৰিস্থিতি, পদপথৰ ব্যৱসায় উচ্ছেদক লৈ এই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। আৰক্ষী প্ৰশাসনৰ উচ্ছেদৰ বিৰুদ্ধে সৰব হৈ পৰিছে পদপথৰ ব্যৱসায়ীসকল। আমি পুনৰবাৰ উল্লেখ কৰিছোঁ, তিনিচুকীয়াৰ এই থানা চাৰিআলিত উত্তপ্ত পৰিস্থিতি বিৰাজ কৰিছে কাৰণ যিসকল পদপথৰ ব্যৱসায় আছে এই ব্যৱসায়ীসকলক উচ্ছেদ কৰা হৈছিল, যাৰ পিছতে এই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। আৰক্ষী প্ৰশাসনৰ উচ্ছেদৰ বিৰুদ্ধে সৰব হৈ পৰে পদপথৰ ব্যৱসায়ীসকল। Thank you.